মৰাণত ৰহস্যজনকভাৱে এটি শিশুৰ মৃত্যু। মৰাণ আৰক্ষীৰ তদন্ত। ডিব্ৰুগড় জিলা মৰাণ আৰক্ষী থানাৰ অন্তৰ্গত পথালিবাম তৰাজান গাঁৱত চাহিল কৰুৱা নামৰ এটি 11 বছৰীয়া শিশুৰ ৰহস্যজনকভাৱে মৃত্যু হয়। ঘটনাৰ সন্দৰ্ভত ৰাইজে মৰাণ আৰক্ষীক খবৰ দিয়াত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ শিশুটিৰ মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰে। লগতে ৰাইজৰ অভিযোগৰ ভিত্তিত শিশুটিৰ পিতৃ পগনু কৰুৱাক আটক কৰি সোধপোছ অব্যাহত ৰাখিছে। কিন্তু চাহিল কৰুৱাৰ মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ পিছতহে প্ৰকৃত ঘটনা পোহৰলৈ আহিব। মানে 11 বছৰমান ল'ৰা এটা, মানে জন্মৰ পৰা মানে সি অলপ বোবা আৰু কাণেৰে নুশুনে পলা, মানে মাকৰ লগতে থাকে, দেউতাক নাথাকে, একেলগে আৰু ওচৰাওচৰি ঘৰ। সেইদিনা মানে মাকৰ পৰা 200 টকা লোৱাৰ কাৰণে মাকে অলপ মানে ভয় খুৱাইছিলে, আৰু সেই ভয় খোৱাৰ কাৰণে সি অলপ মানে দূৰত পলাই গৈছিল। পলাই যাওঁতে সেই লাইনৰ মানুহে দেখা পায় বাপেকৰ খবৰ দিয়ে, এইটো ল'ৰাটো তাতে আছে। আহি ল'ৰাটো বাপেকৰ ঘৰত সোমাই থাকিলে। বাপেকৰ ঘৰত সোমাই থাকি বাপেকৰ ঘৰৰ পৰা নেক্সট সোমবাৰে ওলাই মাকৰ ঘৰত গুচি গ'ল। গৈ তাতে কিবা মানে ভাত চাত খোৱা নাই ল'ৰাটোৱে, তেনেকৈ এতিয়া মানে আজি ল'ৰাটো ঢুকালে। এতিয়া সেইখিনিয়ে আৰু এই গাঁৱৰ মানুহখিনিয়ে এটা সন্দেহ কৰে যে বাপেকে হয়তো মাৰিব পাৰে বুলি সন্দেহ কৰিছে। মানে আমি চাইছোঁ, মানে কোনো দাগ চাগ নাই, মানে পষ্টমৰ্টেম কৰাৰ কাৰণে আমি লৈ আহিছোঁ।